নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধুসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ ICFRI ৰেইনফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন লৈ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন, য'ত আপোনালোকৰ বিভিন্ন ধৰণৰ পষ্টমৰ কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব প্ৰজেক্টছবিলাকৰ আণ্ডাৰ। চ' ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে পষ্টমত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ কি বিচাৰিছে, এক্সপিৰিয়েঞ্চ কি বিচাৰিছে, চেলেৰি ৰুম আপোনালোকে কিমানকৈ পাব, কি ধৰণে এপ্লাই কৰিব লাগিব, ভিডিঅ'টোৰ শেষত আমি ডিছকাছ কৰিম। লগতে আপোনালোকৰ ৰিক্ৰুইটমেণ্টসমূহ কি ধৰণে কৰিব, সকলো কথাখিনি ডিছকাছ কৰিম। চ' ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ একলকৈ চাব। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে বেল আইকনটো প্ৰেছ কৰি দিব, যাতে নটিফিকেশ্যনছখিনি আপোনালোকৰ জব ৰিলেটেড আগতীয়াকৈ আপোনালোকে চেনেলটোৰ পৰা পাই থাকে। বন্ধুসকল, এটা সৰু অনুৰোধ যে আপোনালোকে চেনেলটোৰ ভিডিঅ'বিলাক চাই কিন্তু আপোনালোকে ছাবস্ক্ৰাইব নকৰে আৰু লাইক নকৰে, গতিকে ভিডিঅ'টোৰ শেষত আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, যদিহে ছাবস্ক্ৰাইব কৰি দিয়া নাই, আৰু চেনেলটো প্লিজ লাইক কৰি যাওক আৰু পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীহঁতৰ মাজত শ্বেয়াৰ কৰিব। চ' এতিয়া তেওঁলোকে ৰিক্ৰুইট কৰিব খোজে এডভাৰটাইজমেণ্টসমূহ চাওঁ হওক। চ' যোনখিনি পষ্ট তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব ৰেইনফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউটে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ থ্ৰু ৰিক্ৰুইটমেণ্ট কৰিব, কোনো এক্সামিশ্যনছ তেওঁলোকে কণ্ডাক্ট নকৰে, ডাইৰেক্ট আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব, থ্ৰু ৱাক ইন ইণ্টাৰভিউ আপোনালোকক ছিলেকশ্যনচ কৰিব। চ' ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব আপোনালোকৰ 10 February দিনা, এইটো মনত ৰাখিব, ইম্পৰ্টেণ্ট ডেট হয় আপোনালোকৰ 10 February দিনা তেওঁলোকে ৰিক্ৰুইটমেণ্ট নৰ কাৰণে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব। সময় আপোনালোকৰ 10:30 বজাৰ ভিতৰত, 10:30 বজাৰ ভিতৰত আপোনালোকে পাবগৈ লাগিব ৰেচপেক্টিভ জেগাটুকুৰা। ৰেচপেক্টিভ জেগাটুকুৰাত পাই আপোনালোকে ৱাক ইন ইণ্টাৰভিউ কাৰণে যাব লাগিব। তাতে আপোনালোকৰ হয়তো ৰেজিষ্ট্ৰেশ্যনসমূহ তেওঁলোকে কণ্ডাক্ট কৰিব পাৰে। চ' আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব ৰেইনফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটত। চ' যোনখিনি পষ্ট আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব প্ৰজেক্ট ষ্টাফৰ হিচাপে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব। চ' প্ৰজেক্ট কোনখিনি কাৰণে আপোনালোকৰ কি কি প্ৰজেক্টৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব, কি ডিপাৰ্টমেণ্টৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব, লগতে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনছখিনি কি লাগিব, চ' আমি এতিয়া ডিটেইলছত চাওঁ হওক। চ' যিহেতু আপোনালোকৰ প্ৰজেক্টখিনিৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব, প্ৰজেক্টটোৰ নাম হৈছে আপোনালোকৰ অল ইণ্ডিয়া কোঅৰ্ডিনেটেড ৰিচাৰ্চ প্ৰজেক্ট অন বেম্বু। ডিউৰেশ্যন আপোনালোকৰ 2020 চনৰ পৰা চলি আছে 25 চনলৈকে চলিব। ইয়াতে আপোনালোকৰ ফাণ্ডিং এজেঞ্চিসমূহ দি থোৱা আছে, ফাণ্ডিং এজেঞ্চিসমূহ আপোনালোকে চেক কৰি ল'ব। চ' ইয়াতে আপোনালোকৰ প্ৰজেক্টটোৰ আণ্ডাৰতে আপোনালোকৰ ছাব কম্পনেণ্ট হিচাপে ভগাই দিছে, আপোনালোকে প্ৰজেক্ট ডিটেইলছটো চেক কৰি লওক। ছাব কম্পনেণ্ট 4ৰ কাৰণে আপোনালোকৰ PA হিচাপে এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, পষ্টটোৰ কাৰণে কোৱালিফিকেশ্যনছ বিচাৰিছে, ফাৰ্ষ্ট ক্লাছ BSc ইন এগ্ৰিকালচাৰ হ'ব লাগিব বা বটানী পাছ হ'ব লাগিব। চেলেৰি দিব আপোনালোকক 19,000 টকাকৈ পাৰ মান্থ ফিক্সড হয়। নেক্সট আপোনালোকৰ ছেম প্ৰজেক্টৰ কাৰণে ছাব কম্পনেণ্ট 5A কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব, প্ৰজেক্ট এছিষ্টেণ্ট হিচাপে এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে, ফাৰ্ষ্ট ক্লাছ BSc ইন বটানী বা বায়'কেমেষ্ট্ৰি 19,000 টকাকৈ চেলেৰি দিব আপোনালোকৰ পাৰ মান্থ ফিক্স। ছেম প্ৰজেক্টত আপোনালোকৰ কম্পনেণ্ট 8 হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব, JPF হিচাপে এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে, ফাৰ্ষ্ট ক্লাছ MSc ইন এগ্ৰিকালচাৰেল এক্সটেনশ্যন, চেলেৰি দিব আপোনালোকক 20,000 টকাকৈ প্লাছ আপোনালোকৰ HR পাব। চ' নেক্সট প্ৰজেক্টটো ইয়াতে আপোনালোকৰ মেনশ্যন কৰি থোৱা আছে, যোনটো আপোনালোকৰ ডিউৰেশ্যন হৈছে 20ৰ পৰা চলি আছে আপোনালোকৰ 25লৈকে চলিব। চ' ইয়াতে আপোনালোকৰ ফাণ্ডিং এজেঞ্চিৰ নামসমূহ মেনশ্যন কৰি থোৱা আছে, আপোনালোকৰ JPF হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব, এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে, ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন বটানী বা ফৰেষ্ট্ৰি বা এগ্ৰিকালচাৰ বা লাইফ ছায়েন্স উইথ স্পেচিয়েলাইজেশ্যন ইন প্লেণ্ট পেথলজি আৰু বা মাইক্ৰ'বায়'লজি। পষ্টটোৰ কাৰণে আপোনালোকৰ চেলেৰি হৈছে 20,000 টকাকৈ চেলেৰি দিব, প্লাছ আপোনালোকৰ HR পাব এজ এডমিচিবল। নেক্সট প্ৰজেক্টটোৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব JPF হিচাপে এটা পষ্ট। চ' আপোনালোকে প্ৰজেক্টটোৰ টাইটেলসমূহ প্লিজ চেক কৰি ল'ব, ঠিক আছে। চ' প্ৰজেক্টটোৰ ডিউৰেশ্যন আপোনালোকৰ 2020ৰ পৰা চলি আছে, 2025লৈকে চলিব। ফাণ্ডিং এজেঞ্চিসমূহ ইয়াতে মেনশ্যন কৰি থোৱা আছে, এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে, ফাৰ্ষ্ট ক্লাছ MSc ইন এগ্ৰনমি বা ফৰেষ্ট্ৰি বা বটানী, 20,000 টকাকৈ আপোনালোকৰ চেলেৰি দিব, প্লাছ আপোনালোকৰ HR এজ এডমিচিবলছ হ'ব। নেক্সট আপোনালোকৰ প্ৰজেক্টটো মেনশ্যন কৰি থোৱা আছে, প্ৰজেক্টটোৰ ডিউৰেশ্যন ছেম আপোনালোকৰ 2020ৰ পৰা চলি আছে, 2025লৈকে চলিব। ফাণ্ডিং এজেঞ্চিসমূহ মেনশ্যন কৰি থোৱা আছে, আপোনালোকৰ PA হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব এটা পষ্ট, এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন ফাৰ্ষ্ট ক্লাছ বিচাৰিছে, BSc ইন ফৰেষ্ট্ৰি বটানী কেমেষ্ট্ৰি এগ্ৰিকালচাৰ বা লাইফ ছায়েন্সৰ ওপৰত, ডিজায়েবল ৱৰ্কিং এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনালোকৰ ইন হেণ্ডলিং বা এনালাইচিছ অফ ছইল ছেম্পলছসমূহ জানিব লাগিব আপোনালোকে, চেলেৰি দিব আপোনালোকক 19,000 টকাকৈ পাৰ মান্থ ফিক্সড। নেক্সট পষ্টটো আপোনালোকৰ JPF হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব, প্ৰজেক্টটো ইয়াতে মেনশ্যন কৰি আছে, কি প্ৰজেক্টৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ, ডিউৰেশ্যন ছেম আপোনালোকৰ 2020 বা 2025লৈকে চলিব। চ' পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে, ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন বটানী ফৰেষ্ট্ৰি ইকলজি বা এগ্ৰিকালচাৰ বিচাৰিছে, ডিজায়েবল বিচাৰিছে আপোনালোকৰ কেণ্ডিডেট হেভ এ ষ্ট্ৰং হোল্ড ইন ফৰেষ্ট প্লেন ইণ্ডিকেশ্যনছ, পষ্টটোৰ কাৰণে আপোনালোকৰ চেলেৰি দিব 20,000 টকাকৈ প্লাছ আপোনালোকে HR পাব। নেক্সট প্ৰজেক্টটোৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব, ইয়াতে ডিউৰেশ্যনসমূহ মেনশ্যন কৰি থৈছে, 2020 বা 2025লৈকে আপোনালোকৰ ডিউৰেশ্যনটো আছে, ফাণ্ডিং এজেঞ্চিৰ নামসমূহ মেনশ্যন কৰি থৈছে, কম্পনেণ্ট 2 হিচাপে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব, JPF হিচাপে এটা পষ্ট, পষ্টটোত এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে, ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন এগ্ৰিকালচাৰ বা বটানী বা ফৰেষ্ট্ৰি উইথ স্পেচিয়েলাইজেশ্যন ইন ছিড ছায়েন্স অৰ প্লেণ্ট ব্ৰিডিঙৰ ওপৰত, ডিজায়েবল বিচাৰিছে ৱৰ্কিং এক্সপিৰিয়েঞ্চ ইন ছিড কালেকশ্যনছ প্ৰচেছিং ষ্ট'ৰেজ অফ ফৰেষ্ট্ৰি স্পেচিছৰ ওপৰত, চেলেৰি দিব আপোনালোকক 20,000 টকাকৈ প্লাছ আপোনালোকে HR পাব।
নেক্সট আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব কম্পনেণ্ট থ্ৰী হিচাপে চেম প্ৰজেক্টত জেপিএফ হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন ফৰেষ্ট্ৰি এগ্ৰিকালচাৰ বা বায়'টেকনলজি উইথ স্পেচিয়েলাইজেশ্যন ইন প্লেন বায়'টেকনলজি বা ট্ৰী ইম্প্ৰুভমেণ্টৰ ওপৰত চেলাৰি দিব 20,000 টকাকৈ প্লাছ আপোনালোকে এইচ আৰ এসমূহ পাব চ' চেম প্ৰজেক্টতে আৰু এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকক কম্পনেণ্ট ফ'ৰ হিচাপে জেপিএফ হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে ফাৰ্ষ্ট ক্লাছ মাষ্টাৰ ডিগ্ৰী ইন ফৰেষ্ট্ৰি বটানী বা এগ্ৰিকালচাৰৰ ওপৰত চেলাৰি দিব আপোনালোকক 20,000 টকাকৈ প্লাছ আপোনালোকে এইচ আৰ এসমূহ পাব চ' বন্ধুসকল আপোনালোকৰ ওপৰতে যোনখিনি পষ্ট মেনশ্যন কৰি দিছে সেই পষ্টখিনি আপোনালোকৰ পিয়'ৰলি কণ্ট্ৰেকচুৱেল বেচিছত তেওঁলোকে ৰিক্ৰুইটমেণ্টসমূহ কৰিব এজ এ আপোনালোকৰ কোটাৰ্মিনাছ পষ্ট হ'ব তো মানে প্ৰজেক্টটো শেষ হ'ব আপোনালোকৰ পষ্টটো শেষ হ'ব পষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এজ লিমিট এটা বান্ধি দিছে কেণ্ডিডেট যিসকলে পষ্টসমূহৰ কাৰণে এপ্লাই কৰিব কেণ্ডিডেটসকলৰ মাজত এজ লিমিট এটা বান্ধি দিছে চ' যিসকল কেণ্ডিডেটছে পি এ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ মেক্সিমাম এজ লিমিট হৈছে 25 years আৰু যিসকল জে পি এফৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ মেক্সিমাম এজ লিমিট হৈছে 28 years কেণ্ডিডেট যিসকলে কাষ্টৰ পৰা বিলং কৰিব তেওঁলোকে এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এজ ৰিলেক্সেশ্যনছখিনি পাব যেনেকৈ এছ চি এছ টিসকলে 5 বছৰকৈ OBC MOBCসকলে 3 বছৰকৈ এজ ৰিলেক্সেশ্যনছখিনি পাব চ' যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে আপোনালোকৰ 10 ফেব্ৰুৱাৰী দিনা ৱাক ইন ইণ্টাৰভিউ কাৰণে যাব লাগিব চ' আপোনালোকে RFRI অফিচলৈ যাব লাগিব তাত গৈ আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো তেওঁলোকে কণ্ডাক্ট কৰিব চ' ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে আপোনালোকৰ যেতিয়া ৱাক ইন ইণ্টাৰভিউ কাৰণে যাব ৱাক ইন ইণ্টাৰভিউ কাৰণে যাওঁতে তেওঁলোকে এপ্লিকেশ্যন ফৰ্ম এখন মুকলি কৰিছে সেই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ফিল আপ কৰি পেলাই লগতে আপোনালোকৰ যোনখিনি ডকুমেণ্টছ আছে ডকুমেণ্টছখিনি আপোনালোকে অৰিজিনেল কপিজ প্লাছ আপোনালোকে ছেল্ফ এটেষ্টেড কপিজ বনাই লৈ যাব লাগিব ঠিক আছে চ' ইয়াতে আপোনালোকৰ টাইমসমূহ মেনশ্যন কৰি থোৱা আছে 9:30 to 10:30 ভিতৰত আপোনালোকে পাবগৈ লাগিব ইণ্টাৰভিউ দিনা লগতে আপোনালোকে নিজৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লৈ যাব লাগিব ঠিক আছে বাকী আপোনালোকে চিন্তা নকৰিব ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত মই আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন দি থ'ম লগতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ দি থ'ম লগতে আপোনালোকৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখনো দি থ'ম কাৰোবাৰ যদি কিবা প্ৰব্লেম হয় বা কিবা কনফিউজন আছে আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সলৈ গৈ পেলাই এডভাৰ্টাইজমেণ্টখন এবাৰ চেক কৰি চাই ল'ব পাৰে ঠিক আছে বাকী বন্ধুসকল আপোনালোকে ভিডিঅ'টো শেষ কৰিছোঁ বাবে ধন্যবাদ চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি যাব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে নটিফিকেশ্যনছখিনি আপোনালোকে জৰুৰীতে আগতীয়াকৈ পাই থাকে বাকী আপোনালোকৰ অইন কিবা যদি বেলেগ প্ৰব্লেম থাকে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ভিডিঅ'টো শেষ কৰিছোঁ বাবে ধন্যবাদ জয় অসম।